আর বেশিদিন না মোক গুলিয়া মাই দিব সোশিয়ালিস্ট মানুহ কেতিয়াও জীয়াই নাথাকে সদায় গুলি খাই মরে নহলে একো নেখাই মরে কে তুলুক দে তুলুক সদা দে তুলুক দে তুলুক কিন্তু আমার সংগীত নহয় কিন্তু জ্ঞান দি আছো গাব ভাল লাগে অলপ বুড়া আছো সেইবিলাকে সংগীত এইবোৰ তুনুক পুনুক ফানাক পুনুক এইবোৰ শুনি থাকিলে নহ'ব এইবোৰ এইবোৰে আমাৰ অসমীয়া সংগীতক একো ঘেণ্টাও নকৰে লাষ্টত গৈ পেলাই মোৰ গানকেইটা থাকিব তুনুক ফুনুক একো নাথাকে বেছিভাগৰ মিউজিক ইয়ে কৰে শেখৰ গোস্বামী চব তাৱাচত আহে ইবিলাক গালি পাৰি পাৰি মিউজিক গৈ থাকে ঘণ্টা আৰু আকৌ কৰে ঝুমকি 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 সেইটো বস্তু আমাৰ অসমীয়া সকলে নাই ঝিংকি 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 নাই আমাৰ আকৌ বিহু আৰু বিহুটো আহিব দে দিয়া মই দে বুলি নকওঁ চৰি বিহুটো আহিব দিয়ে বিহু টাইম আছে না